আরেকটা দিন বাকি আছে খাজু কিনে কই গেছে আমি শুনি আছো যে আপনাদের জিকি থাকিব বলে জিকি যাওয়ার পিছত ছাগল আর কম ছাগল সমস্যা বা উন্নতির ক্ষেত্রে কি ধরনের কাম করব বলে জিকি যাওয়ার পিছত একেবারে শেষর ব্যক্তিজন লাভান্বিত হয়েছে তার কারণে যোগদান আৰু ৰাইজৰ আৰু চৰকাৰৰ মাজত যিখিনি ব্যৱধান পূৰ্বৰ চৰকাৰৰ দিনত আছিলে আজি সেই ব্যৱধানটো নাই ৰাইজ চৰকাৰৰ ওচৰত চাপিছে আৰু চৰকাৰ ৰাইজক নিজৰ আঁচনিৰ দ্বাৰা লাভান্বিত কৰিবলৈ ইয়াত কোনো মানে কৰাপশ্যন নোহোৱাকৈ কোনো বেমেজালি নোহোৱাকৈ আমি ৰাইজক যিখিনি সুবিধা কৰি দিছোঁ তাৰ কাৰণে আজি ৰাইজ নিশ্চয় চৰকাৰৰ সহায় কৰিব আৰু চৰকাৰৰ সকলো টেকাৰ কৰি আজি এন ডি আছে সেই এন ডি আজি টেকাৰ কৰি ভোটদান কৰি তেখেতসকলৰ ৰাইজ আনি আছে আহ্বান জনাব তেওঁলোকক ভোট প্ৰদানৰ কাৰণে মই সকলোকে আপোনালোকৰ চেনেলৰ যোগেদি মই আহ্বান জনাইছোঁ যে সাত মে তাৰিখে যিটো নিৰ্বাচন হ'বলৈ গৈ আছে সেই নিৰ্বাচনটো যাতে শান্তিপূৰ্ণভাৱে যাতে ভোটদান কৰিব পাৰোঁ আজি এই অঞ্চলৰ শান্তি আহি গ'ল এই শান্তিটো যাতে কোনো প্ৰকাৰে বিঘ্নিত নহয় ইয়াত যদি কোনো পাৰ্টিলে তেনেকৈ অশান্তি হৈ কৰিবলৈ চেষ্টা চলায় তেতিয়াহ'লে আমি আইনৰ সহায় ল'ব লাগিব আইনৰ ঊৰ্ধত আমি যাতে যাব নালাগে মই সেইটোকে আহ্বান জনাইছোঁ আৰু সুক্ৰমে যাতে মানে মানে নিৰ্বাচিত হৈ যায় ছবি কি থাকিব আপোনাৰ মোৰ ছবি মানে ট্ৰেক্টৰৰ ছবি ইয়াত এইটোকে মই আহ্বান জনাইছোঁ এইবিলাকে বিজেপিৰ মানে সমৰ্থ হয় তেখেতসকলে বিচাৰি নাপাব কিয়নো আমি যৌথভাৱে উমৈহতীয়াকৈ আমি ইয়াত প্ৰাৰ্থী প্ৰত্যাগ কৰিছোঁ মই প্ৰত্যাগ কৰিছোঁ আমাৰ প্ৰতিশ্ৰুতি হ'ব ট্ৰেক্টৰ বিজেপিও ইয়াৰ মানে হাতীৰ ছবি নাথাকিব ছবি ইয়াৰ ওপৰত ট্ৰেক্টৰ থাকিব ট্ৰেক্টৰৰ ছবি পঠিয়ালে বিজেপিক দিয়া হ'ব ট্ৰেক্টৰৰ ছবি প্ৰদান কৰিলে এন চি পিক দিয়া হ'ব ট্ৰেক্টৰৰ ছবি পঠিয়ালে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰদান দিয়া হ'ব।